ওদালগুৰি জিলাৰ খৈৰাবাৰী সাৰ্বজনীন দুৰ্গোৎসৱটি এইবেলি 88 সংখ্যক শ্ৰী শ্ৰী দুৰ্গা পূজা। খৈৰাবাৰী সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন সমিতিৰ ব্যাপক প্ৰস্তুতি অব্যাহত আছে বুলি আজি পবিত্ৰ মহালয়াৰ দিনটোত উদযাপন সমিতিৰ সম্পাদক ধীৰেন্দ্ৰ কলিতাই জনায়। দুৰ্গা পূজা উৎসৱৰ লগত সংগতি ৰাখি সাংস্কৃতিক অনুষ্ঠান, মহিলা নাগাৰ নাম, আয়তীৰ নাম, ওজাবলী প্ৰদৰ্শন আদি বৰ্ণাঢ্য কাৰ্যসূচী আয়োজন কৰা হৈছে। দুৰ্গা পূজাৰ সকলো কাৰ্যসূচীত ভক্তপ্ৰাণ ৰাইজৰ সহায় সহযোগ উদযাপন সমিতিয়ে কামনা কৰিছে। নৰ্থ ইষ্ট লাইভ টুডে, খৈৰাবাৰী। সাৰ্বজনীন দুৰ্গা উৎসৱৰ অষ্টাশীতম হ'ব আমাৰ, আৰু এই অষ্টাশীতম দুৰ্গা উৎসৱত মোৰ দৰে এজন অভাজনক তাৰমানে সম্পাদকৰ দায়িত্ব অৰ্পণ কৰিছে। গতিকে ৰাইজৰ আশীৰ্বাদ শিৰত তুলি লৈ মই এই দায়িত্বটো বহন কৰিম বুলি আগবাঢ়িছোঁ। লগত লাগিব কিন্তু মোক ৰাইজৰ সহায় সহযোগ। আৰু এই দুৰ্গা উৎসৱত আমাৰ ষষ্ঠীৰ পৰা আৰম্ভ হ'ব, বেলভোৱা নৱষষ্ঠী, সপ্তমী, অষ্টমীৰ দিনা আমাৰ দুটা পাৰ্টীৰ নাগা নাম পৰিৱেশন কৰিব। ইয়াতে আমাৰ জালুকবাৰীৰ সংগীতা ডেকা আৰু বৰি চৌকাৰ নামটো তেখেতসকলৰ মই নাজানো, যে নহওক। আৰু নৱমীৰ দিনা দুটা এটা পাৰ্টী হ'ব, আৰু নৱমীদিনা সন্ধিয়া আমাৰ সাংস্কৃতিক নৃত্য মানে প্ৰতিযোগিতা হ'ব আমাৰ। তাত প্ৰথম, দ্বিতীয়, তৃতীয় প্ৰাইজ থাকিব, আৰু এই প্ৰাইজ দুটাও আমাৰ দাতা আছে। প্ৰথম পুৰস্কাৰটো আমাক মানে দিছে 1501 টকা আমাৰ শ্যামা চুইজ, আৰু দ্বিতীয়টো দিছে পুনুৰাম কলিতা কালজুৰি, তৃতীয়টো মই নিজে অৰ্থাৎ ধীৰেন্দ্ৰ কলিতা পানাৰা 1001 টকা। আমি এই পুৰস্কাৰ তিনিটা আমি ইতিমধ্যে আমি ঘোষণা কৰিছোঁৱেই। এইমতে আমাৰ এই দশমীলৈকে আমাৰ পূজাৰ কাৰ্যসূচীটো চলি থাকিব। সেয়াবাৰ এইটো আমি এইবাৰ নতুনকৈ কৰিছোঁ। পেণ্ডেল থাকিব অলপ, আমাৰ নৃত্য প্ৰতিযোগিতাৰ কাৰণে মঞ্চ আছেই, আমাৰ স্থায়ী মঞ্চ আছে। গতিকে এইখিনিয়ে আমাৰ এইবাৰ পূজাত মোটামুটি 4,00,000 টকাৰ বাজেট আমাৰ। কি কয়, কেনেকুৱা সহায় নাই? ভালে পাইছোঁ সহায়। প্ৰতিমা নিৰ্মাণৰ কাম মোটামুটি আগবাঢ়িছে। অহা সোমবাৰৰ পৰা তেখেতসকলে একেবাৰে কাপোৰ কানি ৰং লৈ আহিব, সেইকেইদিনা হেল্প কৰিব। আৰু আমাৰ যিজন সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা মন্দিৰৰ তৰফৰ পৰা আগন্তুক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ওদালগুৰি জিলাৰ ঐতিহ্যমণ্ডিত খৈৰাবাৰীৰ সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা মন্দিৰৰ শাৰদীয় দুৰ্গোৎসৱ উদযাপন সমিতিয়ে এইবেলি 88 সংখ্যক দুৰ্গোৎসৱৰ আয়োজন কৰা হৈছে। অহা 2 কাতিৰ পৰা 6 কাতিলৈ আমি দুৰ্গা পূজাৰ বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰিছোঁ, আৰু ইতিমধ্যে আমাৰ মন্দিৰৰ চৌহদকে ধৰি মন্দিৰ এইবিলাক আটক ধুনীয়াকৈ সজাই তোলা হৈছে। আমি আশা কৰিছোঁ সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ এই পূজাত ধৰ্মাৱলম্বী লোকসকলে অংশগ্ৰহণ কৰিব, বিভিন্ন ভক্তপ্ৰাণ ৰাইজৰ ইয়াত সমাগম হ'ব। দুৰ্গা পূজাৰ আটাইকেইটা দিনতে আমি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা নাগাৰা নামৰ বিশিষ্ট শিল্পীসকলক ইয়াত নাম পৰিৱেশন কৰাৰ কাৰণে আমন্ত্ৰণ জনাইছোঁ, আৰু তাৰ লগে লগে ওজাপালি পৰিৱেশন হ'ব। সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ আমাৰ দৰ্শক ভক্তবৃন্দ ইয়াত ওজাপালি উপভোগ কৰিব পাৰিব। তাৰ লগে লগে আয়তীসকলৰ নামৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। তাৰ লগে লগে নৱমীৰ দিনা অতি আকৰ্ষণীয় ইয়াত নৃত্য প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। আমাৰ ইয়াৰ লগে লগে আমি যিসকল প্ৰতিযোগীয়ে ইয়াত অংশগ্ৰহণ কৰিম বুলি ভাবি আছিল তেখেতসকলক আমি নৃত্য প্ৰতিযোগিতাত নামবোৰ জমা দিবৰ বাবে অনুৰোধ জনাইছোঁ। আমি ভাবিছোঁ যে দুৰ্গা পূজাৰ যি আধ্যাত্মিকতা, এই আধ্যাত্মিকতা আমাৰ খৈৰাবাৰী সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন সমিতিৰ যি পূজা, ইয়াত সম্পূৰ্ণৰূপে প্ৰস্ফুটিত হ'ব, প্ৰকাশিত হ'ব। আমি ভাবোঁ আমাৰ সমাজত যিমানবিলাক অসুখীয়া, অশান্তি, অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈ আছে, এই দুৰ্গা দেৱীয়ে এই সকলোবিলাক আমাৰ মাজৰ পৰা নোহোৱা কৰিব, আমাৰ মাজত চিৰশান্তি বিৰাজ কৰিব, তাকে কামনা কৰিছোঁ। আৰু আগন্তুক দিনকেইটা যাতে সকলোৰে সুখে শান্তিৰে পাৰ হয়, তাকে আমি সমিতিৰ তৰফৰ পৰা কামনা কৰিছোঁ। আৰু সকলো ৰাইজকে এই পূজাখনত অংশগ্ৰহণ কৰি সকলো কাৰ্যসূচী সাফল্যমণ্ডিত কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। ধন্যবাদ।